नमस्कार, मैं प्रणालिका अपना तेजपुर सजपुर लाइव आँ आप सन्ध्या लाइव तो जो जने नोटिफिकेशन पासे जॉइन हो लगते साउंड तो शुना पासे ना एबार कमेंट कर जाना दिले भाल है अपने नोटिफिकेशन पासे जॉइन हम साउंड तो शुना पासे ना एबार जाना दिब और पिक्चर क्वालिटी ठीक आसे ना जाना दिब प्रथम मैं अपना आज डाइट नुनी देखाम और तरह नुनी कटन देखाम सक डाइट नुनी लाइट येलो कलर है लाइट येलो कलर इतना अपना दूटा बुटा आसे रेड और ब्लू रेड कलर ब्लू कलर बुटा आसे लगते अपना कलका डिजाइन यू कलका है पेनेल डिजाइन कपड़ो बहुत धुनिया गात बुटा थको तो सक लाइट अपना येलो कलर है कपड़ो लाइट येलो कलर जैसे ब्लू और रेडे रेडर बुटा बसा कपड़ो बहुत धुनिया को जिलिकी उठी से सब कलका डिजाइनर है कपड़ो सत टका लेस कर एटु सक अपना पेनेल डिजाइनर मजतो एनेके एटा डिजाइन दाहिबो आरु इयात गात एनेके होरु होरु बुटा आसे सक लाइट येलो कलर तो होय बहुत धुनिया अपना पेनेल डिजाइनर नुनी होय कलका डिजाइन आसे कपड़ जो होल कलका डिजाइन पेनेल डिजाइनर नुनी जो इयात साइड पारी ना थाकिबो अपना एटु सक आसल तो एजोर सक एजोर नुनिर साइड नुनी जो अपना डाइट नुनी है एजोर दाम से अपना 2799 टका पेनेल डिजाइनर लाइट येलो कलर नुनी है 2799 भल लगिले अपन स्क्रीनशॉट तो राखी थब जो भल लगे स्क्रीनशॉट तो लब
এইখন সক মেখেলা এইখন মেখেলাখন এইখন মেখেলা বহুত ধুনিয়াকৈ ওপৰলৈকে তিনি লাইন বুটা আছে ইয়াত আৰু এইটো আপোনাৰ ব্লাউজৰ পিচটো সিম্পল যদি ভাল লাগিছে পছন্দৰ জোৰাৰ ভিতৰত পৰিছে তেনেহলে আপোনালোকে স্ক্ৰিনশ্বটটো ৰাখি থব দাম হৈছে আপোনাৰ 2799 2799 ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বটটো ল'ব এজোৰ চক ডাইট নুনি গ্ৰে কালাৰ এজোৰ আপোনাৰ পেনেল ডিজাইনে হয় এজোৰো পেনেল ডিজাইন এজোৰ চক এনেকৈ আপোনাৰ মাছটো বকেট মাছটো খালী মাজত একো নাথাকিব বুটা নাই গ্ৰে কালাৰ হয় পেনেল ডিজাইন এনেকৈ আপোনাৰ পেনেলটো দুটা দিয়া আছে চাওক হোৱাইট আৰু ৰেড কালাৰ দুটাত আপোনাৰ এনেকৈ পেনেল দুটা দিয়া আছে আৰু মাছটো আপোনাৰ খালী হয় এইটো আচলটো ৰেড কালাৰৰ আচল এইটো এইটো ৰেড কালাৰৰ আচল আৰু এইখন মেখেলা এইটো চক এইখন চক এইখন মেখেলা আৰু এইটো আপোনাৰ ব্লাউজৰ পিচত এনেকৈ এটা ছাইড পাৰি আহিব ভাল লাগিলে কাপোৰযোৰ স্ক্ৰিনশ্বটটো ল'ব পেনেল ডিজাইন ডাইট নুনি হয় গ্ৰে কালাৰ ৰেড আৰু হোৱাইট কালাৰৰ বুটা আছে যদি ভাল লাগিছে স্ক্ৰিনশ্বটটো ল'ব দাম হৈছে আপোনাৰ 2799 যদি ভাল লাগে স্ক্ৰিনশ্বটটো ৰাখিব এযোৰ চাওক এযোৰ হৈছে আপোনাৰ এযোৰ ডাইট নুনি আপোনাৰ হাজাৰী এযোৰ চাওক আপোনাৰ ডাইট নুনি আপোনাৰ এযোৰ অল অভাৰ কামৰ ব্লাউজ পিচ আছে এইখন চক চাদৰখন বহুত ধুনীয়া এনেকৈ সৰু সৰু এনেকুৱা চক খিচখিচীয়া গছবুটা ডিজাইন দিয়া হৈছে এইযোৰ আপোনাৰ জলফাই কালাৰৰ কাপোৰযোৰ হয় আৰু এইটো চক আচল এইকেইটা আপোনাৰ ছাইড পাৰি ইয়াত আপোনাৰ ছটা ছাইড পাৰি থাকিব এইকেইটা ছাইড পাৰি এইযোৰ চক বহুত ধুনীয়া হয় কাপোৰযোৰ ডাইট নুনি অল অভাৰ ব্লাউজ পিচ হ'ব ব্লাউজ পিচ আপোনাৰ অল অভাৰ এইখন মেখেলাখন চাওক ওপৰলৈকে বুটা আছে আৰু এইটো আপোনাৰ ব্লাউজৰ পিচ অল অভাৰ কামৰ ব্লাউজ পিচ হ'ব যদি ভাল লাগিছে কাপোৰযোৰ আপোনালোকে স্ক্ৰিনশ্বটটো ৰাখি থ'ব যদি ভাল লাগিলে স্ক্ৰিনশ্বটটো ৰাখিব ডাইট নুনি হয় এযোৰ আপোনাৰ ডাইট নুনি ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব যদি ভাল লাগিছে স্ক্ৰিনশ্বট ল'ব এযোৰৰ দাম হৈছে আপোনাৰ 2399 এযোৰৰ দাম হৈছে 2399 যদি ভাল লাগিছে স্ক্ৰিনশ্বটটো ল'ব জলফাই কালাৰৰ আপোনাৰ এযোৰ ডাইট নুনি গছবুটা ডিজাইন আছে ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব
এখন সক এজুৰ আপোনাৰ জলফাই কালৰৰে হয় ইয়াৰ মানে এটো ইয়াৰ আসলটো আপোনাৰ গ্রিন কালৰত দিয়া হৈছে গ্রিন আৰু পিংক আৰু মানে গোল্ডেন বুটাত দিয়া হৈছে আপোনাৰ মাল্টি কালৰৰ বুটা আছে মাল্টি কালৰৰ বুটা এজুৰ সক বহুত ধুনিয়া হয় কাপোৰজু বহুত ধুনিয়া কাপোৰজুৰ এইকেইটা আপোনাৰ সাইড পাৰি এইকেইটা সাইড পাৰি এইটো সক ডিজাইনটো গাত এনেকে আপোনাৰ জলফাই জলফাই কালৰ হয় সেম ডিজাইনৰ কিন্তু ইয়াত এজুৰটো আপোনাৰ তেনেকে গ্রিন পিংক আৰু মাল্টি কালৰ বুটা আছে ইয়াৰ ব্লাউজ পিচটো আপোনাৰ গ্রিনত হ'ব সক গ্রিন আৰু গোল্ডেনত হ'ব এইটো অল অভাৰ কামৰ ব্লাউজ পিচ অল অভাৰ কামৰ ব্লাউজ পিচ আৰু এখন মেখেলা যদি ভাল লাগিছে কাপোৰযোৰৰ স্কিন শ্বৰ্টটো ল'ব দাম হৈছে আপোনাৰ 2399 যদি ভাল লাগে স্কিন শ্বৰ্টটো ৰাখিব ডাইট নুনি ভাল লাগিলে স্কিন শ্বৰ্ট ল'ব আছে ব্লেক এজোৰ আছে নহয় চেম অঁ সাত টকা চিলনিটো আছে গম পাইছোঁ এইটো চাওক মুগা কালাৰৰ ডাইট নুনি হয় মুগা কালাৰৰ ইয়াত আপোনাৰ সৰু সৰু বুটা আছে ইয়াত আৰু মানে মুগা কালাৰৰ সূতা আৰু চিলভাৰ গুণাৰে ৱৰ্ক কৰা আছে এইকেইটা চাওক বহুত ধুনীয়া ছাইড পাৰি এইকেইটা বহুত ধুনীয়া ছাইড পাৰি মুগা কালাৰতে এক কালাৰ আৰু এইটো ডিজাইনটো ইয়াত চাওক চিলভাৰ গুণা দিয়া আছে ইয়াৰ ব্লাউজ পিচটো আপোনাৰ অল অভাৰ হ'ব বহুত ধুনীয়া হয় কাপোৰযোৰ বয়সীয়াল লোকেও পিন্ধিব পাৰিব এযোৰ কাপোৰ এইখন চাওক এইখন মেখেলা মেখেলা দেখিছে বহুত ওপৰলৈকে কাম আছে আৰু মেখেলাৰ চাইজ আহল বহল হ'ব আঁঠু ওপৰলৈকে কাম আছে এইকেইটা চৰি এইটো আপোনাৰ ব্লাউজৰ পিচ এইটো অল অভাৰ কামৰ ব্লাউজৰ পিচ মুগা কালাৰতে অল অভাৰ কামৰ ব্লাউজৰ পিচ যদি ভাল লাগিছে কাপোৰযোৰৰ স্কিন শ্বৰ্টটো ৰাখি থ'ব এইযোৰৰ মূল্য হৈছে আপোনাৰ 2399 যদি ভাল লাগিছে স্কিন শ্বৰ্টটো ল'ব এযোৰ চাওক আপোনাৰ হোৱাইট কালাৰৰ পেনেল ডিজাইন হ'ব এযোৰ হোৱাইট কালাৰ পেনেল ডিজাইন মাজত এনেকৈ বুটা থাকিব এযোৰ চাওক বহুত ধুনীয়া মাজতো এনেকৈ পেনেল এটা দিয়া আছে মাজতো এনেকৈ পেনেল দিয়া আছে লগতে ছাইডত য়েল্ল' আৰু ব্লেক কালাৰৰ পেনেল ডিজাইনৰ এনেকৈ বুটা বচা হৈছে এইটো চাওক মাজত এনেকুৱা সৰু সৰু খিচখিচীয়া সৰু সৰু বুটা দিয়া হৈছে এইযোৰো বহুত ধুনীয়া হয় কাপোৰযোৰ ডাইট নুনি পেনেল ডিজাইন খুবেই ধুনীয়া আচলটো আপোনাৰ ব্লেক কালাৰৰ আচলটো ব্লেক কালাৰৰ এইখন চাওক এইখন মেখেলাখন চাওক বহুত ধুনীয়া মেখেলাখন আৰু এইটো আপোনাৰ ব্লাউজৰ পিচ চিম্পল হ'ব এটা ছাইড পাৰি থাকিব কাপোৰযোৰত পাৰি নাথাকে যিহেতু পেনেল ডিজাইন হয় পেনেল ডিজাইনত কাপোৰ পাৰি নাথাকে যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীন শ্বৰ্টটো ৰাখিব দাম হৈছে 2799 যদি ভাল লাগিছে স্ক্ৰীন শ্বৰ্ট ল'ব পাহি কলিতা ভাল ভালনে আপোনাৰ ভাল পাহি তোমাৰ ভালনে পূৰবী বৰঠাকুৰে নাইচ কালেকশ্যন থেংক ইউ পূৰবী
এজোৰ সক ইয়েলো কালারৰ, ইয়েলো কালারৰ ডাইট নুনি হয়। এইযোৰ বহুত ধুনীয়া হয়, কাপোৰযোৰ পিন্ধিবলৈ বহুত ধুনীয়া, কোমল সফট হয়, ডাইট নুনিবোৰ ফৰঙা হৈ নাথাকে। এইটো চাওক আচলটো এনেকৈ ফুল এপাহ এপাহ ফুল বনোৱা হৈছে, মাল্টি কালাৰৰ বুটা হ'ব কাপোৰযোৰত, গাত এনেকৈ সৰু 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 বুটা বাছি দিয়া হৈছে গাত। এইখন চাওক, এইখন মেখেলা, একো নহয়, ষ্টিটো শ্লিকন মিলাই লৈ পেলাই কৰিব পাৰি, একো দিগদাৰ নাই। এইটো চাওক ব্লাউজৰ, এইটো ব্লাউজৰ পিচ, এটা ছাইড পাৰি থাকিব আৰু এইকেইটা ব্লু কালাৰৰ ছাইড পাৰি, বিৰাট ধুনীয়া হয় কাপোৰযোৰ। ভাল লাগিলে আপোনালোকে স্কিন শ্বৰ্টটো ৰাখিব, যদি ভাল লাগিছে কাপোৰযোৰ স্কিন শ্বৰ্ট ৰাখিব। বিৰাট কোমল হয় নুনি, যদিও আপোনাৰ মানে ডাইট নুনি হয়, বহুত ধুনীয়া কোমল হ'ব, পিন্ধিবলৈ আৰাম পাব, খৰখৰাই ঠৰঙা হৈ নাথাকে। যদি ভাল লাগিছে স্কিন শ্বৰ্ট ৰাখিব, দাম হৈছে 2299, দামটো হৈছে 2299, ভাল লাগিলে স্কিন শ্বৰ্ট ল'ব। এযোৰ চাওক বহুত ধুনীয়া পেনেল ডিজাইনৰ হয়, মেহেন্দি গ্ৰীণ কালাৰৰ, এযোৰ চাওক মেহেন্দি গ্ৰীণ কালাৰৰ, গাত এনেকৈ গছ বুটা ডিজাইন দিয়া আছে, আৰু এইটো পেনেল ডিজাইন চাওক, ঘট বুটা, ঘট বুটাৰে পেনেল ডিজাইনটো বনোৱা হৈছে, ব্লু আৰু পিংকত আছে পেনেল ডিজাইন, তো বহুত ধুনীয়া হয় কাপোৰযোৰ, বহুত ধুনীয়া কাপোৰযোৰৰ। এইটো চাওক পেনেল ডিজাইনৰ, মেহেন্দি মেহেন্দি গ্ৰীণ কালাৰৰ হয় কাপোৰযোৰ। এইখন মেখেলাখন, এইখন মেখেলা আৰু এইটো আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচত এনেকৈ হাতত অকণমান ডিজাইন আহিব। যদি ভাল লাগিছে কাপোৰযোৰৰ স্কিন শ্বৰ্টটো আপোনালোকে ৰাখি থ'ব, এইযোৰৰ মূল্য হৈছে 2549 টকা, যদি ভাল লাগিছে স্কিন শ্বৰ্ট ল'ব, যদি ভাল লাগিছে স্কিন শ্বৰ্ট ল'ব। এইটো চাওক, এইযোৰ আপোনাৰ নুনি কটন হয়, নুনি কটন একেটা কালাৰত একেটা একেটা সূতাৰে কাম কৰা এইযোৰ চাওক নুনি কটন। এইটো আপোনাৰ ব্ৰাউন কালাৰৰ হয়, এইযোৰ চাওক বহুত ধুনীয়া কালাৰটো, নুনি কটনৰ যোৰা বহুত ধুনীয়া হয়, এনেকৈ গাত এনেকুৱা চাওক, এনেকৈ একেটা কালাৰৰ বুটা থাকিব চাওক, একেটা কালাৰৰ বুটা আছে, বহুত ধুনীয়া হয় কাপোৰযোৰ নুনি কটন। এইখন চাওক, এইখন মেখেলাখন, এইখন মেখেলা, এইকেইটা আপোনাৰ ছাইড পাৰি আহি গৈছে, এইকেইটা ছাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচ। যদি ভাল লাগিছে কাপোৰযোৰৰ স্কিন শ্বৰ্টটো ৰাখি থ'ব, কাপোৰযোৰৰ স্কিন শ্বৰ্ট ৰাখিব। কাপোৰযোৰৰ মূল্য হৈছে আপোনাৰ 2299, কাপোৰযোৰৰ মূল্য হৈছে 2299, ভাল লাগিলে আপোনালোকে স্কিন শ্বৰ্টটো ল'ব। এযোৰ চাওক ব্লেকত
গ্রে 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 টাইপ ব্ল্যাকত ব্ল্যাক বুটারে কাম করা আছে, উনি কটনের জোড়া। এজোর সক বহুত ধুনিয়া, এজোর সক বহুত ধুনিয়া নুনি কটন, আপনার ব্ল্যাকত ব্ল্যাক বুটারে কাম করা আছে, ব্ল্যাকত ব্ল্যাক বুটারে কাম করা আছে। ইয়ার ব্লাউজ পিসটা আপনার কন্ট্রাস্ট হব, এখন সক মেখেলাখন, এখন মেখেলা আর আপনার এই কেইটা সাইড পাড়ি, অ ঠিক আছে, অ ঠিক আছে, এইকেইটা সাইড পাড়ি আর এই আপনার ব্লাউজর পিস কন্ট্রাস্ট ডিজাইনের এই ব্লাউজর পিস। যদি ভাল লাগিছে কাপড়জোড়ার স্ক্রিনশটটা রাখি থব, এইজোড় মূল্য হয়েছে আপনার 2299 টাকা, ভাল লাগিলে স্ক্রিনশট রাখব। এজোর সক মানে পিঙ্কত পিঙ্ক বুটারে কাম করা আছে, সক পিঙ্কত পিঙ্ক বুটা আজিকালি যেহেতু এক কালারতে এক কালার বুটারে কাম করা হয়। এজোর সক বহুত ধুনিয়া ঘট বুটা ডিজাইনতে কাম করা আছে, লাইট পিঙ্কত পিঙ্ক বুটারে কাম করা আছে, নুনি কটনের জোড়া বহুত ধুনিয়া হয়, মেটেরিয়াল আপনাদের ভাল পাব। আর যেহেতু নুনি কটন সবেই পিঁধে, নুনি কটন পিঁধিবলে খুব ধুনিয়া। এইখন সক, এইখন মেখেলাখন, এইখন মেখেলা ভাল লাগিলে আপনাকে স্ক্রিনশটটো রাখিব। আর এই কেইটা আপনার সাইড পতি, এই কেইটা সাইড পতি আর এইটু ব্লাউজর পিস, এইটু ব্লাউজর পিস সেম কালার কন্ট্রাস্ট নহয়, ইয়ার হাতত এনেকে বুটা থাকিব, ভাল লাগিলে স্ক্রিনশট লব। দাম হয়েছে আপনার 2399, যদি ভাল লাগিছে স্ক্রিনশটটো রাখিব, যদি ভাল লাগিছে স্ক্রিনশট রাখিব, দাম হয়েছে আপনার 2399। উপর থাকা কাপড়বোর বহুত ধুনিয়া বা, থ্যাংক ইউ পুরবি। এজোর সক, এজোর আপনার বহুত ধুনিয়া, এজোর এজোর কাপড়জোর সক নুনি কটন হয়, সরু সরু খিচখিচিয়া বুটা আছে। গাত এনেকে সরু সরু খিচখিচিয়া বুটা আছে, মচু কালারের সরু সরু খিচখিচিয়া বুটা আছে। কালারটো বহুত ধুনিয়া হয়, ব্লাউজটো কন্ট্রাস্টত আহিব। এখন মেখেলা আর এই আপনার কন্ট্রাস্টত ব্লাউজ পিস এটা সাইড পাড়ি থাকিব, ভাল লাগিলে কাপড়জোড়ার স্ক্রিনশট লব। দাম হয়েছে আপনার 2399, যদি ভাল লাগিছে কাপড়জোড়ার স্ক্রিনশটটো রাখিব। সরি 2299, ভাল লাগিলে স্ক্রিনশটটো লব। ইসলাম রোমা, হ্যালো ম্যাম, হ্যালো ইসলাম, এজোর সক রেডত আপনার রেড কালার বুটারে কাম করা আছে, নুনি কটনের জোড়া রেডত রেড কালার আছে। এজোর সক বরফি বুটা আছে, গাত এনেকে সরু সরু বরফি বুটা আছে, এইটো আসলটো, এইটো আসল, গাত এনেকে বরফি বুটা আছে, রেড কালার নুনি কটন আসলটোত আপনার এনেকে সক
जतरर जितु डिजाइन होय सेतु डिजाइन बनुवा होइसे उसरपा देखाय दिसु आपनलक कासलतु लिखिसे এখন সব এখন মেখেলাখন আৰু এটো আপোনাৰ ৰেড কালৰৰ একেটা সাইড পাৰি আৰু এটো আপোনাৰ ডিপ ৰেডত মানে কন্ট্ৰাস্ট হয় কন্ট্ৰাস্টত আপোনাৰ ব্লাউজ পিস হাতত এনেকে ডিজাইন আহিব যদি ভাল লাগিছে কাপোৰযোৰৰ স্ক্ৰিনশ্বটটো ল'ব স্ক্ৰিনশ্বটটো ল'ব ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব দাম হৈছে আপোনাৰ 2299 2299 যদি ভাল লাগিছে স্ক্ৰিনশ্বটটো ৰাখিব আজি ইমানতে আপোনাক আজি কম সময়ৰ কাৰণে লাইভ আহিলোঁ ইমানতে মই লাইভটো শেষ কৰিছোঁ কাইলৈ আপোনাক পুনৰ লগ পাম নমস্কাৰ শুভৰাত্ৰি